হয়, মই বৰ্তমান উপস্থিত আছো পূৰ্বৰ ঢেকিয়াজুলি বিধানসভা সমষ্টিৰ অন্তৰ্গত আৰু সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছতেই বৰছলা সমষ্টিত অন্তৰ্ভুক্ত হোৱা পথালিখোৱা অঞ্চলত। 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কেহৰুখুন্দাৰ পৰা বেলখেৰী ষ্টেচন সংযোগী যি গুৰুত্বপূৰ্ণ গড় কপ্তানী পথটো বিগত দুবছৰ পূৰ্বে বেলখেৰী নদীৰ যি প্ৰবল খহনীয়াই সহায় নিছিল আৰু এই পথটো বৰ্তমানলৈকে বিধ্বস্ত হৈ পৰি আছে। ইয়াৰ পিছতো বিভাগীয় কৰ্তৃপক্ষই 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বেলখেৰী ষ্টেচন সংযোগী যি গুৰুত্বপূৰ্ণ গড় কপ্তানী পথটো মেৰামতিৰ ব্যৱস্থা নকৰিলে বিভাগীয় কৰ্তৃপক্ষই, আৰু যাৰ ফলত বিগত দুটা বছৰে কেহৰুখুন্দাৰ পৰা বেলখেৰী ষ্টেচন সংযোগী যি গুৰুত্বপূৰ্ণ গড় কপ্তানী পথটো এনেধৰণে বিধ্বস্ত হৈ পৰি থাকিল আৰু এই অঞ্চলটোৰ যিসকলে লোক এই পথেৰে আহ যাহ কৰা লোকসকলে ব্যাপক সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে। মই পোনে পোনে সেই পথটো দেখুৱাম। এয়া হৈছে যি বৰছলা বিধানসভা সমষ্টিৰ অন্তৰ্গত পথালিখোৱা অঞ্চলৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কেহৰুখুন্দাৰ পৰা বেলখেৰী ষ্টেচন সংযোগী এয়া গুৰুত্বপূৰ্ণ পথ, আৰু এই পথটো বিগত দুটা বছৰে এনেধৰণে বিধ্বস্ত হৈ পৰি আছে আৰু ইয়াৰ পিছতো বিভাগীয় কৰ্তৃপক্ষই এই পথটো যি মেৰামতিৰ ব্যৱস্থা নকৰিলে। এই পথেৰে শ শ যান বাহন দৈনিক চলাচল কৰে, ছাত্ৰ ছাত্ৰীসকলে স্কুল কলেজ আদি এই পথেৰে আহ যাহ কৰে আৰু এই পথটো বিগত দুটা বছৰে এনেধৰণে জৰাজীৰ্ণ হৈ পৰি আছে। আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ। বেলখেৰী নদীৰ যি প্ৰবল গৰাখহনীয়াই বিগত দুটা বছৰ পূৰ্বে ইয়াত সহায়ছিলে এই গুৰুত্বপূৰ্ণ পথটো, আৰু তেতিয়াৰ পৰা এই পথটো এনেধৰণেই উন্মুক্ত হৈ পৰি আছে। বিভাগীয় কৰ্তৃপক্ষই বা স্থানীয় বিধায়ক জলসম্পদ বিভাগে এই পথটো মেৰামতিৰ ব্যৱস্থা গ্ৰহণ নকৰিলে। আৰু এনেধৰণে কাষতে আছে এয়া মন্দিৰ, আৰু এই মন্দিৰৰ যি মাটিৰে এনেধৰণে বিকল্প পথ নিৰ্মাণ কৰি কোনোমতে যাতায়াত কৰিব লগা হৈছে। আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম। এনেধৰণে যান বাহনসমূহ এই পথেৰে বিপদসংকুলভাৱে চলাচল কৰি আহিছে বিগত দুটা বছৰ ধৰি। বিভাগীয় কৰ্তৃপক্ষই এই পথটো মেৰামতিৰ ব্যৱস্থা গ্ৰহণ নকৰিলে। স্থানীয় লোক আছে, কি ক'ব? নিশ্চয়, মই পোনপ্ৰথমতে News18 অসমক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে তেওঁলোকে নিজাববীয়াকৈ আমাৰ ৰাইজৰ দুখ যন্ত্ৰণা চাই পেলাই যে তেওঁলোকে আমাৰ সন্মুখত আগবাঢ়ি আহিছে। তাতে আমি ৰাইজৰ ফালৰ পৰা বা আমি ৰাইজে একত্ৰিত হৈ পেলাই আমি News18 অসমক ধন্যবাদ জ্ঞাপন কৰিলোঁ। হয়, আজি বিগত দুটা বছৰে হ'ল আজি গড়খহনীয়াই যি ৰাস্তা খহাই লৈ গৈছিল। পূৰ্বৰ ঢেকিয়াজুলি সমষ্টিৰ বিধায়ক অশোক সিঙাল ডাঙৰীয়াই সেই সময়ত আহি পেলাই তেখেতে পৰ্যবেক্ষণ কৰিছিল আৰু আমি ইয়াত য'ত ৰখি পেলাই কথাখিনি কৈ আছোঁ এইখিনিতে তেখেতে বহি পেলাই ৰাস্তাৰ ওপৰতে বহি পেলাই ৰাইজক প্ৰতিশ্ৰুতি দি গৈছিল যে এক বছৰ যে এইটো বাৰিষা চলি আছে, খৰালি অহাৰ লগে লগে ৰাইজৰ যি দুখ যাতনা আছে সেইখিনি নাইকিয়া হৈ যাব, আমি 6 মাহৰ ভিতৰত ৰাস্তাখিনি বনাই কমপ্লিট কৰিম। আৰু ইতিমধ্যে আপোনালোকে এই যোনটো ৰাজহুৱা অনুষ্ঠান, ধৰ্মীয় অনুষ্ঠান ক'বলৈ গ'লে এটা দুৰ্গা মন্দিৰ, সেই দুৰ্গা মন্দিৰৰ যোনটো ফিল্ড, সেই ফিল্ড তেওঁলোকে পূজাৰ পৰা বিৰত থাকি পেলাই ৰাইজক বাট মুকলি কৰি দিয়াৰ কাৰণে তেতিয়া তেওঁলোকে প্ৰস্তুত হৈছিল। তো আজি 6 মাহৰ কথা কোৱাৰ পিছত এতিয়া বৰ্তমান আকৌ পুনৰ নিৰ্ধাৰণ হোৱাৰ পিছত বৰছলা সমষ্টি হৈছে আৰু আমাৰ পূৰ্বৰ ঢেকিয়াজুলি সমষ্টিৰ বিধায়কজন যিহেতু আমি গম পোৱা মতে যে তেখেতে গুৱাহাটী উন্নয়ন বিভাগৰ মন্ত্ৰী হয়, তো তেখেতে এজন উন্নয়ন বিভাগৰ মন্ত্ৰী হোৱাৰ পিছতো আমি ৰাইজে তেওঁৰ পৰা কোনো সঁহাৰি নাপালোঁ বা এই ৰাস্তাখন যে বনাই দিয়াৰ কাৰণে কোনো এজন PWDৰে হওক বা কোনো এজন মিনিষ্টাৰে হওক বা কোনোবা এজন ঠিকাদাৰ আজিলৈকে ইয়াত অহা আমি আমাৰ দৃষ্টিগোচৰ হোৱা নাই। তো আমি আজি আপোনালোকক অনুৰোধ মৰ্মে আমি এটা কথাই যে আমাৰ বৰগৰীয়াসকলক আপোনালোকে জনাই দিয়াৰ কাৰণে আপোনালোকক অনুৰোধ জনাম যে আমি যোনটো বাট দুৰ্গা মণ্ডপে আমাক মুকলি কৰি দিছিল, আমাৰ ল'ৰা ছোৱালী কণ ল'ৰা ছোৱালী এইটো বাটেৰে বা আজি 100-150 মান আমাৰ টিচাৰসকলে এইখন ৰাস্তাৰে স্কুলত অহা যোৱা কৰে বা 5-600 মান ষ্টুডেণ্টে এইটো ৰাস্তাত অহা যোৱা কৰি পেলাই তেওঁলোকৰ শিক্ষা
যাবলগা হৈ আছে। তো আজি যি দেখা গৈছে, আমি এই কম সময়ৰ ভিতৰত, আমি এই দুই দিনৰ ভিতৰত আমি যোনখিনি পূজা মণ্ডপৰ ৰাইজৰ পৰা বা কমিটিৰ পৰা আমি যোনটো তেওঁলোকে আমাৰ লগত আলোচনা কৰিছে, আমি সেই খবৰ শুনি পেলাই আমি মৰ্মাহত হৈছোঁ যে আমি এই ল'ৰা ছোৱালীবিলাক বা এই শিক্ষকসকল বা এই বেমাৰ আজাৰ বা ইত্যাদি গোটেই সমস্যাবিলাক কেনেকৈ সমাধান কৰিব, কেনেকৈ যাতায়াত কৰিব, তাৰ কাৰণে এতিয়া আমি ৰাইজ হতভম্বত হৈছোঁ। আপুনি স্থানীয় কি ক'ব? হয়, এই ৰাস্তাখন আজি দুই তিনি বছৰ ধৰি এনেকৈ বিধ্বস্ত অৱস্থাত পৰি আছে, কিন্তু কোনো ধৰণৰ ব্যৱস্থা এতিয়ালৈকে ৰাইজ বনাই দিয়া নাই ৰাস্তাটো। গতিকে আমাৰ এইটো যিটো ৰাজহুৱা মন্দিৰৰ এইফালে অলপখিনি ৰাস্তা দিছোঁ, এইফালে মানুহ অহা যোৱা কৰি আছে, কিন্তু এইখিনিওতো আমাৰ ৰাইজৰ প্ৰয়োজন। এইখিনি মাটি পূজাৰ সময়ত বা যিকোনো এটা অনুষ্ঠান পাতিবলৈ আমাৰ এইখিনি মাটিৰ প্ৰয়োজন, মন্দিৰৰ মাটি। গতিকে আমি হয় মন্দিৰৰ মাটিৰ ৰাস্তা চলি আছে, আমি আজিলৈকে বনোৱা নাই। হয়, কি ক'ব? হয়, অতি ব্যস্ততাপূৰ্ণ ৰাস্তাটি, এই ৰাস্তাটি আমাৰ খুবেই দৰকাৰ, খুবেই জৰুৰী। প্ৰত্যেকবাৰে আমি সংবাদ মাধ্যমৰ জৰিয়তে বিভিন্ন বিভাগৰ কৰ্তৃপক্ষ মহোদয়সকলক জনাইছোঁ, তেখেতসকলে আহি পেলাই আমাক বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতি দিছে, কিন্তু প্ৰতিশ্ৰুতিমতে আমাৰ ইয়াত কোনো ধৰণে সেনেকুৱা কাম হোৱা নাই। কেইটামান জিঅ' বেগ দিছে, এই জিঅ' বেগ দি পেলাই তেওঁলোকৰ দায়িত্ব সামৰিছে বুলি আমাৰ ধাৰণা হৈছে। মই এটাই আহ্বান জনাম, আপোনালোকে জনপ্ৰতিনিধি, ৰাইজৰ হৈ কাম কৰক। আপোনালোকে ৰাইজে এতিয়া বিচাৰিছে, এতিয়া আপোনালোকে এই বিপদৰ সময়ত ৰাইজৰ ওচৰত থিয় দিয়ক। তাৰ কাৰণে মই বাৰে বাৰে আহ্বান জনাইছোঁ যে কেৰখণ্ডা হাইৰোডৰ পৰা বেলচিৰি ষ্টেচনলৈ যি ব্যস্ততাপূৰ্ণ পথটি, ইয়াৰ পৰা আমাৰ এলোকেডি কলেজলৈ ছাত্ৰ ছাত্ৰী অহা যোৱা কৰে, বিভিন্ন স্কুল, এই প্ৰাইমাৰী স্কুল, এম ই স্কুলত শিক্ষক ছাত্ৰ ছাত্ৰী, পশু চিকিৎসালয় আছে, তাত যাতায়াতৰ বিৰাটেই বহুত অসুবিধা হৈছে। গতিকে বিভাগীয় কৰ্তৃপক্ষ মহোদয়সকলক জনাম যে আপোনালোকে অতি শীঘ্ৰে আমাৰ এই ৰাস্তাটি মেৰামতি কৰি দিবলৈ অনুৰোধ জনাইছোঁ। মই পুনৰ সেই দৃশ্যাংশ দেখুৱাম, এয়া হৈছে সেই পথটো, 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কেহিৰুখুন্দাৰ পৰা বেলখিৰি ষ্টেচন সংযোগী এয়া গুৰুত্বপূৰ্ণ গড়কপ্তানি পথ, আৰু দুবছৰে বিভাগীয় কৰ্তৃপক্ষই এই পথটো মেৰামতি নকৰিলে সহনীয়াত বিধ্বস্ত পথত এতিয়া বিপদসংকুলভাৱে যাতায়াত কৰিবলগা হৈছে অঞ্চলটোৰ ৰাইজে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।